नमस्कार, मोर नाम तापसी साहा, राज्यिक ग्रामीण जीविका अभियान अंतर्गत ठेकामारी ब्लक फुलेच्चर जीपी अंतर्भुक्त फाइव स्टार CLF अंतर्गत जिनीराम भियर जयमती ग्रुपर आत्मसहायक एजन आमी सदस्य। गोटो 2021 आरम्भ हुइसे 2022 25,000 टका एटा CLF पाइछो, 2023 डेढ़ लाख टकार एटा स्कीम पाइछो। সেই টাকাটো আমি দোকান আছে তাতে মই সোমাইছোঁ, আৰু কিছু টকা মই টকাৰ পৰা আমি মাটিৰ প্ৰডাক্টবিলাক বনাইছোঁ। 2023 আমি আকৌ SHG গোটৰ পৰা 1.5 লাখ টকা পাইছোঁ। আগতে মোৰ একো ইনকাম নাছিল, এতিয়া গোটৰ সোমোৱাৰ পিছত একৰ পৰা 1.5 লাখ বছৰে ইনকাম কৰোঁ। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান লগতে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ।